হেল্ল' ফ্ৰেণ্ডছ, কেনে আছে? আৰু সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ। আৰু আজি বিহুৰে এটা ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিলোঁ। এয়া মই ঘৰতে ঘিলা পিঠা বনাইছিলোঁ, কিছুমানে তেলপিঠা বুলিও কয়। আহকচোন চাওঁ কেনেকৈ বনায়। এয়া প্ৰথমতে মই গুড় লৈছোঁ, আধা কেজিতকৈ অকণমান কম হ'ব, মিহি মিহিকৈ কাটি লৈছোঁ। আৰু এয়া চাউলৰ গুড়ি দুবাতি, আৰু এয়া আধা বাতি আটা, আৰু অকণমান ধুনীয়া গোন্ধৰ বাবে আমি ডালচেনি ইলাচি গুড়ি কৰি ল'ম। এই গোটেইখিনি লৈ ল'লোঁ যোগাৰ। আৰু ইয়াত প্ৰথমতে আমি গুড়খিনি দি ল'লোঁ, আৰু গুড়খিনি দি উঠিয়ে আমি গুড়খিনি ডুব যোৱাকৈ পানী এগিলাচ দিম। এতিয়া ভালদৰে আমি গুড়খিনি মিহলাই ল'ব লাগিব। এয়া আমি ভালদৰে গুড়খিনি মিহলাই দিম। যেতিয়ালৈকে গুড়খিনি একেবাৰে গলি নাযায় আপোনালোকে মিহলাই থাকিব, আৰু গলি যোৱাৰ পিছত 10-15 মিনিট ৰাখি দিব আপোনালোকে ভালদৰে। নিজৰ সুবিধা অনুসৰি লৰাই দিব পাৰিব, হাতেৰেও পাৰিব। এয়া দেখিছে গুড়খিনি হোৱাৰ পিছত মই পিঠাগুড়ি দিছোঁ এয়া, আৰু পিঠাগুড়ি দিয়াৰ পিছতে এয়া আটাখিনি দি দিছোঁ। আৰু এয়া আমি লং ডালচেনিখিনি পিচি লৈছিলোঁ, তাৰে গুড়িখিনি দি লৈছোঁ। আৰু এই গোটেইখিনি মিশ্ৰণ ভালদৰে আপোনালোকে মিহলাব লাগিব। আটা আৰু পিঠাগুড়িৰ পৰিমাণটো চাই ল'ব আপোনালোকৰ নিজৰ জোখ অনুসৰি। আৰু এনেদৰে ভালদৰে মিশ্ৰণটো মিলাই প্ৰায় 6-7 ঘণ্টামান আপোনালোকে ইয়াক ৰাখি দিব, তেতিয়াহে পিঠাখিনি ফুলি উঠিব বনাওঁতে ভালদৰে আৰু খাবলৈ কোমল হ'ব। আৰু এতিয়া আমি কেৰাহীখন গৰম কৰি ল'লোঁ, আৰু ইয়াত ৰিফাইন আৰু আমি মিঠাতেল দুয়োবিধ মিহলি কৰি দিম, কাৰণ মিঠাতেলৰ ৰংটো বৰ ধুনীয়াকৈ ওলায়। আৰু ইয়াত দেখিছে আমি পিঠা বহাইছোঁ ধুনীয়াকৈ লৰাই দিব, আৰু দেখিব ধুনীয়াকৈ ফুলি গৈছে। আৰু এয়া আমাৰ পিঠাখিনি ৰেডি হৈ গ'ল। চাওকচোন কিমান ধুনীয়াকৈ ফুলি উঠিছে, কোমলো হৈছে খাবলৈ। আপোনালোকেও বনাব, বৰ ভাল লাগিব। আৰু আজিলৈ ভিডিঅ'টো সামৰিছোঁ। লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। থেংক ইউ।